বঙাইগাঁও অগবত এতিয়া খহনীয়াৰ সৃষ্টি হৈছে আৰু যেহেতু জিলা সভাপতি সম্পাদকে পদত্যাগ কৰিছে গতিকে এই খহনীয়া ভয়ংকৰ ৰূপ লৈছে আৰু মোৰ হৈতে আছে অগবৰ সদ্য পদত্যাগী জিলা সাধাৰণ সম্পাদক শৈলেন সৰকাৰ আৰু তেখেতৰ পৰা মই হেহুটিয়া তেওঁৰ পদক্ষেপ সম্পৰ্কে জানিব বিচাৰিম যে কি ক'ব আপুনি ইতিমধ্যে পদত্যাগ কৰিছে পৰৱৰ্তী কাৰ্যপন্থা কি হ'ব পৰৱৰ্তী কাৰ্যপন্থা মই মোৰ যিসকল সতীৰ্থ আছে এই সতীৰ্থসকলৰ লগত মই বহিম ইতিমধ্যে অলপ বহা হৈছে একৰাউণ্ড আৰু বহি পেলাই গোটেইখিনি মানুহৰ লগত বহি পেলাই তেওঁলোকে নিশ্চয় মোক কোন পথে যাব লাগে কেনেকৈ আগবাঢ়ি যাব লাগে এই সিদ্ধান্তটো নিশ্চয় দিব মই ৰাইজৰ কথা মতে মই নিশ্চয় আগবাঢ়ি যাম নিৰ্দলীয় প্ৰাৰ্থী নিৰ্দলীয় মোক উঠাৰ কাৰণে মোক তেওঁলোকে কৈ আছে যে আমাৰ ভোটবিলাকত দিম তেতিয়াহ'লে আমিতো এজিপি নিদিম এতিয়া আমি পৰিয়াল কেন্দ্ৰিকত নাই তেতিয়া মই কৈছোঁ কি ঠিক আছে মই এইটো চিন্তা কৰি আছোঁ আৰু এইটো সেই হিচাপে যদি ৰাইজে বিচাৰে মই আগবাঢ়ি যাম নিশ্চয় কি কাৰণ আপুনি দল এৰিব লগা হ'ল মূলত কাৰণটো কি মূলত কাৰণটো হ'ল কি যে আমি দলৰ মূল মজিয়াত আছোঁ জিলা সমিতিৰ দায়িত্বত আছোঁ কিন্তু জিলা সমিতিৰ দায়িত্বত থাকি যেতিয়া এতিয়া সাংসদগৰাকীয়ে কি কয় এম এল এ পদটো এৰি পেলাই তেওঁ সাংসদত গুচি গ'ল সাংসদটো এম এল এ পদটো খালী হ'ল খালী হোৱাৰ পিছত দেখা গ'ল যে তেওঁৰ পত্নীক দিয়াৰ কাৰণে তেওঁ মানে আৰম্ভণিৰ পৰাই তেওঁ প্ৰচেষ্টা এটা লৈছে এই কথাটো যেতিয়া একেবাৰে স্পষ্ট হৈ গ'ল আৰু দলক নজনাকৈ দলৰ আমি যিখন মূল কমিটি আছোঁ আমাক নজনাকৈয়ে তেওঁৰ প্ৰচেষ্টা গোপনে লৈছিল আৰু এই কথাটো গম পোৱাৰ পিছত আমি এতিয়া স্পষ্ট হ'ল আৰু প্ৰাৰ্থী সম্পৰ্কৰ বাছনি প্ৰক্ৰিয়াটোতো তেওঁ মানে হেৰি নানা ধৰণৰ আঞ্চলিকবিলাকক প্ৰলোভন দেখুৱাই তেওঁৰ নাম তেওঁৰ মিছেছৰ নামটো পদ্মীৰ নামটো তেওঁ গুৱাহাটীৰ মূল কমিটিলৈ পঠাই দিছে হা এইকাৰণে যেতিয়া আমি গম পালোঁ স্পষ্ট হ'লোঁ তেতিয়া আমি দল ত্যাগ কৰিবলৈ বাধ্য হৈছোঁ গণতান্ত্ৰিক পৰম্পৰা নোহোৱা হৈছে দলত গণতান্ত্ৰিক পৰম্পৰা আচলতে নোহোৱা হৈছে মূল কমিটিয়ে আগে পাছে যিমান ইলেকশ্যন আহে আমি মাননীয় আমাৰ বিধায়ক মহোদয় আছিল তেতিয়া সাংসদ বৰ্তমানৰ ফণীভূষণ চৌধুৰী বিজয় সিংহ মই নীৰেন দাস এনেকৈ আমি কেইজন মানে মূল মানুহ কেইজনমান বহি প্ৰথমতে আমি এইটো হেৰি কৰি লওঁ গোটেইখিনি বস্তু ছেটিং কৰি লৈ পেলাই আমি জিলাৰ মজিয়াত আমি আলোচনা কৰোঁ আৰু তাৰপিছতহে আমাৰ আঞ্চলিকবিলাকত আমি সেই কথাবিলাক বিতৰণ কৰোঁ তেনেধৰণে আৰু সুন্দৰভাৱে আমি এনেধৰণৰ আজি আমি জন্মলগ্নৰ পৰা এই প্ৰচেষ্টাটো লৈ আহিছিলোঁ আৰু কোনোদিন কেনেকুৱা ধৰণৰ গণ্ডগোল হোৱা নাছিলে হয় এতিয়া দলত দেখা গৈছে যে কেইজনমান ঠিকাদাৰৰ কথাত তেওঁ উঠা বহা কৰি আছে তেওঁলোকেতো ঠিকাদাৰেহে তেওঁলোকে ব্যৱসায়ত লছ হ'ব বুলি বা কিবা হ'ব বুলি আচলতে সেইটো ভাবিবই নালাগিছিল মই জিলা সমিতিৰ মই সম্পাদক মই যদি পালোহেঁতেন তেওঁলোকেই ঠিকা কৰিলেহেঁতেন তেওঁলোকেই পালহেঁতেন কিন্তু তেওঁলোকৰ এটা কিবা গোপন কিবা আছে নেকি নাজানো মই তেওঁলোকে বাইদেউৰ কাৰণে মানে ফণীভূষণ চৌধুৰীৰ পত্নীৰ কাৰণেহে তেওঁলোকে অহৰহ চেষ্টা কৰিল আৰু কেইজনমান মহিলাই তেওঁলোকে অহৰহ মানে এই ফণীভূষণ চৌধুৰীৰ পত্নীৰ কাৰণে লাগি পেলাই মানে দলৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াটো আচলতে বিনষ্ট কৰি এই প্ৰচেষ্টাটো লৈছে কাৰণ সদায় জলেহে সিদ্ধান্ত লয় আৰু মূল কমিটি সিদ্ধান্ত লয় মূল কমিটি সিদ্ধান্তৰ পিছত আমি আমাৰ ভাতৃ সংগঠনলৈ আমি সেইবিলাক প্ৰস্তাৱ প্ৰেৰণ কৰোঁ আৰু সেইমতে আমি কাম আগে পাছে কৰি পেলাই সুন্দৰভাৱে বঙাইগাঁওখন আজি একেৰাহে 8বাৰ তেখেতে জয়ী হোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ এটা কথা কৈছে যে আপুনি তেওঁক প্ৰক্ষেপ কৰা নাছিল 85ত তেওঁ কৈছে যে আৰু আপোনাৰ কথা কৈছে যে 85ত আপুনি কি অৱস্থাত আছিল সেইটো কথা এটা প্ৰশ্ন উত্থাপন কৰিছে 85ৰ অসম আন্দোলনৰ সময়ৰ পৰা মই তেতিয়া ছেক্ৰেটাৰী আছিলোঁ কোনো ছেক্ৰেটাৰী দায়িত্ব নলয় 83ত মই দায়িত্বভাৰ গ্ৰহণ কৰিছিলোঁ তেতিয়া জুয়ে পুৰা 83 নিৰ্বাচনীৰ বতৰ আৰম্ভ হৈছিল চাৰিওফালে হুলস্থুল গোলমাল গোটেই ভূপেন হাজৰিকাই সেই সময়তে জুয়ে পুৰা 83 চনৰ সেই গানটো গাইছিল সেই গানটো মোৰ এতিয়া মনত পৰিছে আৰু তেতিয়া কোনো দায়িত্ব নলয় আৰু তাৰ আগতেও মই মূল ভূমিকা ছেক্ৰেটাৰী প্ৰেচিডেণ্ট আছিল যদিও আঞ্চলিকৰ বা ডিষ্ট্ৰিক্টৰ তেতিয়া মূল ভূমিকা মই সেই ভূমিকা পালন কৰি আহিছিলোঁ তাৰপাছত 83 চনত মোক দেখা পালে গোটেইখিনি যে শৈলেন সৰকাৰ নহ'লে নহ'ব শৈলেন সৰকাৰক ছেক্ৰেটাৰী দিম আৰু কোনো দায়িত্ব যিহেতু নলয় সদায় পুলিচে মাৰপিট কৰে খেদি ফুৰে আচৰণীতিত্বত তেতিয়া মই সেই আন্দোলনত মই জঁপিয়াই পৰিছিলোঁ 83 চনৰ পৰাই মূল যেতিয়া একেবাৰে আন্দোলন মুহূৰ্ত আছিল এই কথাটো আপুনি দোহাৰিব নেকি যে ফণীভূষণ চৌধুৰীক বিধায়ক হিচাপে নিৰ্বাচিত কৰাত আপোনাৰ সক্ৰিয় ভূমিকা আছিল ফণীভূষণ চৌধুৰী নিৰ্বাচিত কৰাৰ ক্ষেত্ৰত মোৰ সক্ৰিয় ভূমিকা আছিল তেখেতক মই যেতিয়া অস্বীকাৰ কৰিব পাৰে কিন্তু মই অসম আন্দোলনৰ সময়ত তেওঁৰ নিষ্ঠা তেওঁৰ সততা এইখিনি মই বুকুত আঁকোৱালি লৈছিলোঁ আঁকোৱালি লৈ দেখিলোঁ মই যে ফণীভূষণ চৌধুৰীয়ে আচলতে তেখেতৰ যিখিনি সততা বা যিখিনি হেৰি আছিলে তেওঁৰ মানে নিষ্ঠাবান এইখিনি মই তেওঁৰ মানে দেখিবলৈ পাইছিলোঁ আৰু বহুত আপত্তি কৰিছিল যদিও মই তেতিয়া আমাৰ এই সন্মুখৰ এই ঘৰত ব্ৰজেনজিৎ সিংহ আৰু অৰুণাভ গোস্বামী এওঁলোকে সদায় আলোচনা কৰিছিলে কাক দিলে ভাল হ'ব মোৰ লগত আলোচনা কৰে আৰু মই যিহেতু মই এইটো যে মানুহখিনিৰ লগত মই স্বতঃস্পষ্টভাৱে মই জানো কথাখিনিকে বুজি পাওঁ তেতিয়া মই আচলতে গোটাইখিনি চালি জাৰি চাই ফণীভূষণৰ নামটো মই তেওঁলোকৰ আগত কৈছিলোঁ আৰু তেওঁলোকে মোক বুদ্ধি পৰামৰ্শ দিছিল যে যিখন ডিষ্ট্ৰিক্ট কমিটিৰ মিটিং হ'ব তাত নামটো পাছ কৰাব লাগিব যেনে তেনে আৰু সেইখন মিটিঙত বহুত বিতৰ্ক হৈছিল ফণীভূষণ চৌধুৰীক লৈ কিন্তু মই টেবুল ঢকৰাই মই বিমল মহনৰ সভাপতি আছিল তেতিয়া বৰ্তমান ঢালিগাঁৱৰ নিবাসী তেখেত আছিল আৰু বিজয় সিংহ আছিলে পিটি মজুমদাৰ আছিলে এতিয়াও আছে তেওঁ গম পায় এনেকৈ বহুকেইজন হেমেন নাথ আছিলে এনেকৈ যিকেইজন মানে সেই সময় সেইদিনাখন কাৰ্যনিৰ্বাহকত আহিছিল এই গোটাইখিনি মানুহে গম পায় যে শৈলেন সৰকাৰৰ সেইদিনাখন কি ৰোল আছিল মই ফণীভূষণ চৌধুৰীৰ নামটো পঠাবই লাগিব আৰু এইটো মোক মোৰ মানে যিবিলাক উপদেষ্টা আছিল তেওঁলোকেও কৈছিল আৰু মোৰ পৰা যিখিনি বুজিছিল তেওঁলোকে যে হয় ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থী পোৱাটো যোগ্য ব্যক্তি একজন সেইমতে আচলতে মোৰ এইখিনিয়ে ৰোল আছিল হয় আগতেও সভাপতি ওলাই গৈছে জিলা সভাপতি হয় হয় আগতে জিলা সভাপতি ওলাই গৈছে তেতিয়া সেই সময়ত আমাৰ বিধায়ক মহোদয় বিধায়ক হৈ আছিল বিধায়কৰ আসনত আছিল নিৰ্বাচনৰ মুহূৰ্তত অন্য সভাপতিসকলে মানে সেই সময়ত তেওঁ প্ৰাৰ্থিত্ব বিচাৰিছিল কিন্তু আমি জিলা সমিতিৰ সভাপতি সম্পাদক হৈ থাকোঁতে তেতিয়া আমি ফণীভূষণ চৌধুৰীৰ বাহিৰে আৰু আমি দ্বিতীয়জন ব্যক্তিৰ আচলতে কথা ভাবিবলৈ আমি এই ভবা নাছিলোঁ আৰু সেইকাৰণে আমি আচলতে এই সেইসকল ব্যক্তি আচলতে তেনেধৰণে আগবাঢ়িব পৰা নাছিল তেওঁলোকৰ এই হেৰিটো বেলেগ আছিল মুহূৰ্তটো আৰু বৰ্তমান মুহূৰ্তটো বেলেগ বৰ্তমান পৰিয়ালকেন্দ্ৰিক হোৱাৰ কাৰণে গোটেই ৰাইজ ওলাই আহিছে আজি বিজ্ঞ মহল একেবাৰে গোটেইখিনি স্পষ্টভাৱে ওলাইছে যে এইটো নালাগে এইটো নহ'ব আৰু কি আমি ভোট নিদিম তাৰপাছত এইটো কথাই বিজ্ঞ মহলৰ পৰা ক্ৰমান্বয়ে এইটো গোটেই ৰাইজৰ মাজলৈ বিয়পি পৰিলে এতিয়া যে পৰিয়ালকেন্দ্ৰিকটো বেয়া কাম হৈছে ফণীভূষণ চৌধুৰী ইমান বিজ্ঞ মানুহ ইমান জনা মানুহ তেওঁৰ পত্নীক দিয়াটো আমিতো এইটো বিচৰা নাই এইটো তেওঁ ভুল কাম কৰি আছে গতিকে এইটো নহ'ব আৰু কি আমি সাধাৰণ ৰাইজেও আমি এইটো কওঁ যে কোনোবা অল্টাৰনেটিভ ব্যৱস্থা কৰক আপোনালোকে এই হিচাপেহে মই আহি আছোঁ আগবাঢ়িছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ